মুহূৰ্তত আহিবৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 15 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিব ৰাইজৰ দলৰ তৃতীয় পৰ্যায়ৰ প্ৰাৰ্থিত্বৰ তালিকা ঘোষণা কৰা হৈছে আৰু 2021 চনৰ অসম বিধানসভা নিৰ্বাচনৰ বাবে তৃতীয় পৰ্যায়ৰ ৰাইজৰ দলৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে এই মুহূৰ্তত দেখুৱাই আছো এই ঘোষণা কৰা এই তালিকাসমূহ এক নম্বৰ সমষ্টিৰ নাম আপোনালোকক দেখুৱাই আছো 1 নম্বৰ 25 নং গোলকগঞ্জক এইবাৰ প্ৰধান কৰিছে নীলিময় প্ৰধানিক প্ৰাৰ্থিত্ব আৰু 2 নম্বৰ দিয়া হৈছে 26 নং বিলাসীপাৰা পশ্চিমত এইবাৰ আলী আকবৰ মিয়াক প্ৰধান কৰিছে ৰাইজৰ দলৰ ফালৰ পৰা টিকট আৰু 50 নং পলাশবাৰীত এইবাৰ অনিল বড়োক প্ৰধান কৰিছে প্ৰাৰ্থিত্ব আৰু 4 নম্বৰ 54 নং গুৱাহাটী পশ্চিমত এইবাৰ ধনঞ্জয় কলিতাক প্ৰদান কৰিছে ৰাইজৰ দলৰ ফালৰ পৰা টিকট আৰু এই মুহূৰ্তত দেখুৱাই আছো তৃতীয় পৰ্যায়ৰ চাৰিটা সমষ্টিৰ বাবে 4জন প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে ৰাইজৰ দলৰ ফালৰ পৰা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী আহত হোৱাটো আক্ৰমণ নহয় দুৰ্ঘটনাহে আৰু এই কথা উল্লেখ কৰিছে এবাৰ নিৰ্বাচন আয়োগে আৰু পশ্চিমবংগৰ নন্দীগ্ৰামত নিৰ্বাচনী প্ৰচাৰ চলাই থকা সময়তে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী আঘাতপ্ৰাপ্ত হোৱা ঘটনাটো নিৰ্বাচন আয়োগে আক্ৰমণ নহয় ইয়া এক দুৰ্ঘটনা বুলি কয় আৰু যোৱাকালি নন্দীগ্ৰামত মনোনয়ন দাখিল কৰাৰ পাছত তেওঁ বাহনৰ ফুটবৰ্ডত থিয় হৈ উপস্থিত থকা লোকসকলক অভিনন্দন জনাই আছিল আৰু তেতিয়াই উপস্থিত লোকসকলৰ মাজত কিছু ঠেলা-ঠেলি হয় যাৰ ফলত তেওঁৰ ভৰি পিছল খাই পৰে আৰু লগতে আহত হয় আৰু তাৰ পাছত এবাৰ মমতা বেনাৰ্জীক নন্দীগ্ৰামৰ পৰা কলকাতালৈ নি SSKM হাস্পতালত ভৰ্তি কৰা হয় আৰু শুকুৰবাৰে নিৰ্বাচন আয়োগে এই ঘটনাক লৈ আলোচনাত মিলিত হৈছিল আৰু ইয়াত আহত হোৱাৰ পাছতে মমতা বেনাৰ্জীয়ে কৈছিল যে নন্দীগ্ৰামত তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাই থকা সময়তে 4-5জন লোকে তেওঁৰ বাহনখন ঠেলি দিছিল আৰু যাৰ বাবে ইয়াৰ ফলতে ভৰিত আঘাতপ্ৰাপ্ত হৈছিল বুলি ঘোষণা কৰিছিল মমতা বেনাৰ্জীয়ে অৱশেষত এই কথাখিনি সম্পূৰ্ণৰূপে মমতা বেনাৰ্জীয়ে মিছা বুলি প্ৰমাণিত কৰিছে নিৰ্বাচন আয়োগে নিৰ্বাচন চমুচাপি অহাৰ লগে লগে ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতাবোৰ অসমত ভ্ৰমণ কৰিছে ভ্ৰমণ কৰাৰ উদ্দেশ্য হৈছে দলীয় স্বাৰ্থত তেওঁলোকে নিজৰ দলটোক জিকাই লৈ যোৱা আৰু পুনৰবাৰ আজি উপস্থিত হ'ব বিজেপিৰ অধ্যক্ষ জেপি নাড্ডা অসমত এদিনীয়া ভ্ৰমণসূচীৰে তেওঁ আহিব অসমলৈ 3টা নিৰ্বাচনী ৰেলীত অংশগ্ৰহণ কৰিব বিজেপিৰ অধ্যক্ষগৰাকীয়ে উল্লেখযোগ্য যে আজি দিনৰ 12:30 বজাত লীলাবাৰী বিমানবন্দৰত উপস্থিত হ'ব তেওঁ আৰু তাৰ পাছত দিনৰ 1 বজাত ঢকুৱাখানাৰ MB ফিল্ডত বিয়লি 3:30 জামুগুৰি হাটৰ IP ফিল্ডত আৰু লগতে সন্ধিয়া 5 বজাত বৰছলাৰ HS ফিল্ডত বৃহৎ নিৰ্বাচনী ৰেলীত অংশগ্ৰহণ কৰিব আৰু এই ৰেলীত অংশগ্ৰহণ কৰাৰ পাছতে তেজপুৰ বিমানবন্দৰৰ নিকটৱৰ্তী শোণিতপুৰ জিলা বিজেপি কাৰ্যালয়ত সন্ধিয়া 6:15 এখন বৈঠকত মিলিত হ'ব ৰাজ্যত প্ৰতিটো দলৰ মন্ত্ৰী বিধায়কে বিচাৰে তেওঁলোকৰ চৰকাৰ ৰখাটো আৰু কংগ্ৰেছক এবাৰ ভোট দিয়া মানে অসমলৈ আকৌ মুগলক মাতি অনা বুলি এবাৰ নাজিৰাত বিতৰ্কিত মন্তব্য কৰিছে অসমৰ প্ৰভাৱশালী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ অসমৰ ৰাইজক প্ৰলোভন সভাত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰ বিজেপিৰ চৰকাৰ আহিলে বছৰি 1 লাখকৈ নিবনুৱা কৰ্মসংস্থাপন দিব বুলি ঘোষণা কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচন কেন্দ্ৰিক ভাষণ হৈছে বতৰ দিন আজমলক ভোট দি অনুপ্ৰৱেশকাৰীক সুবিধা নিদিবলৈ আহ্বান জনাইছে অমিত শ্বাহে বানপানীৰ সমস্যাৰ স্থায়ী সমাধান বুলিও ঘোষণা কৰে সভাত আৰু বানপানীৰ সমস্যাৰ স্থায়ী সমাধান কৰিব বুলি এবাৰ ঘোষণা কৰিছে আৰু সভাত আৰু ইয়াৰ পাছতে বিভিন্নজনে মন্তব্য কৰিছে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অমিত শ্বাহৰ এই মন্তব্যৰ পাছতে ইমান যুগ ধৰি বানপানীৰ সমস্যা অসমত জৰ্জৰিত হৈ আছে কিন্তু এই সমস্যা সমাধান
এতিয়ালৈকে কোনো ৰাজনৈতিক দলে কোনো চৰকাৰে কৰিব পৰা নাই ইয়াৰ অৰ্থ মানে কি এই প্ৰশ্নটো চৰকাৰক কৰিব বিচাৰিছে বাৰম্বাৰ কিন্তু চৰকাৰে ভোট লোৱাৰ পাছত তেওঁলোকৰ সিট দখল কৰাৰ পাছতে তেওঁলোকে অসমৰ কি সমস্যা বা কি প্ৰতিশ্ৰুতি দিছে এই সকলোবোৰ তেওঁলোকে পাহৰি যায় পুনৰবাৰ এটা প্ৰতিশ্ৰুতি দিলে অমিত শাহে বানপানীৰ সমস্যাৰ স্থায়ী সমাধান আৰু ৰাইজক কিমান প্ৰলোভন দিব কিমান যিটো চৰকাৰে নহওক সদায় খালি প্ৰলোভন গতিকে কিমান দিনলৈকে এই প্ৰলোভনৰ ৰাজনীতি চলে সেয়া অসমৰ ৰাইজ বৰ্তমান সচেতন আৰু তেওঁলোকে সকলো বিচাৰ বিবেচনা কৰিব আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ সভাখনত কয় যে আমাৰ চৰকাৰ যদি আহে বছৰি 1 লাখকৈ নিবনুৱা কৰ্মসংস্থাপন দিব বুলি ঘোষণা কৰে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মনত পেলোৱা উচিত যে 5টা বছৰ ধৰি বৰ্তমান তেওঁলোকৰে চৰকাৰ আৰু যেতিয়া কংগ্ৰেছত আছিল তেতিয়াও সেই 15টা বছৰ তেওঁ শিক্ষামন্ত্ৰী হৈ আছিল প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ অনুগ্ৰহত ৰাজনীতিলৈ অহা বুলি উল্লেখ কৰি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হিতেশ্বৰ শইকীয়াৰ আধৰুৱা কাম সম্পূৰ্ণ কৰাৰ আশ্বাস দিছে বৰ্তমান সময়ত নিৰ্বাচন কেন্দ্ৰিক ভাষণ হিমন্ত বিশ্ব শৰ্মাৰ হৈ পৰিছে বদৰুদ্দিন আজমল ভাষণ প্ৰসংগত হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছক ভোট দিয়া মানে অসমলৈ আকৌ এবাৰ মুগলক মাতি অনা হ'ব বুলি মন্তব্য কৰে এই নিৰ্বাচনী সভাত উপস্থিত থাকে যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ আৰু মামৰা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী যোগেন মোহন শিৱসাগৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰবীৰ ৰাজকৌৰীৰ লগতে মিত্ৰজোঁটৰ বহু কেইগৰাকী কৰ্মকৰ্তা নিৰ্বাচন আহিলে নিৰ্বাচনৰ সন্মুখত আমি নুশুনা বহু কথা বিধায়ক আৰু আমাৰ মন্ত্ৰীবিলাকৰ মুখত শুনিবলৈ পাওঁ মুখ্যমন্ত্ৰী সোণোৱালৰ কি গুণ ভাল লাগে আঙুৰলতাৰ কিয় ভয় কৰে হিমন্ত বিশ্ব শৰ্মাক বুলি এই নিৰ্বাচনৰ সন্মুখত কোৱা কথাটোৰ অৰ্থ কি আঙুৰলতা ডেকাই এই মন্তব্য কৰাৰ অৰ্থটো কি নিৰ্বাচন চমুচাপি আহিছে ব্যস্ততাও ৰাজনৈতিক নেতাবোৰৰ বাঢ়িছে এবাৰ বিৰোধীৰ দলাই নেতা কৰ্মীৰ এবাৰ ব্যস্ততা বাঢ়িছে দিন নিশা একাকাৰ কৰি ভোটৰ অংকত ব্যস্ত প্ৰতিগৰাকী প্ৰাৰ্থী তাৰে এগৰাকী বিজেপি তথা মিত্ৰজোঁটৰ বটদ্ৰৱা সমষ্টিৰ বৰ্তমানৰ বিধায়িকা তথা আগন্তুক নিৰ্বাচনৰ প্ৰাৰ্থী আঙুৰলতা ডেকা এবাৰ আঙুৰলতা ডেকাৰ দাবী মই নিশ্চিতভাৱে জয়ী হম শেহতীয়াকৈ সময়ছোৱাত সমষ্টিবাসী ৰাইজৰ হকে কাম কৰা আৰু উন্নয়নৰ স্বাৰ্থত ৰাইজে সিদ্ধান্ত ল'ব অৱশ্য সমষ্টিটোৰ বহুখিনি উন্নয়ন কৰিবলৈ এতিয়াও বাকী আছে বুলি উল্লেখ কৰিছে আঙুৰলতাই সমষ্টিটোত প্ৰতিদ্বন্দ্বী কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ উদ্দেশ্য আঙুৰলতাই কয় সমষ্টিটোত মহিলা প্ৰাৰ্থী আগবঢ়োৱাত মই সুখী ৰাজনীতিত মহিলা আগবাঢ়ি আহিব লাগে বিধানসভাৰ মজিয়াত নিজকে অকলশৰীয়া অনুভৱ হয় কিয়নো মহিলাৰ সংখ্যা যথেষ্ট কম ইফালে ৰাজ্যৰ ৰাজনীতিত কাক আটাইতকৈ ভাল লাগে আৰু কিয় বুলি সোধা প্ৰশ্নত আঙুৰলতা ডেকাৰ উত্তৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সুন্দৰকৈ পৰিধান কৰা সুন্দৰ সাজ পোছাকে বিশেষ মৰ্যাদা বহন কৰে অৱশ্য দ্বিতীয় স্থানত ৰাখে পল্লৱ লোচন দাসক সাংসদগৰাকীয়েও সুন্দৰকৈ সাজ পোছাক পৰিধান কৰি নিজক আকৰ্ষণীয় কৰি ৰাখে বুলি কয় নিজেও সুন্দৰকৈ সাজপাৰ পৰিধান কৰি ভাল পোৱা আঙুৰলতাৰ মতে প্ৰতিটো মুহূৰ্ত চিকচাক হৈ থাকিব লাগে ভ্ৰাম্যমানত থকা সময়ৰে পৰাই সাজপাৰত চক থকা বুলি মন্তব্য আঙুৰলতাৰ এবাৰ কথা প্ৰসংগত আঙুৰলতাই ক'লে মোৰ নিজৰে প্ৰায় 5,000ৰো অধিক মেখেলা চাদৰ আছে আৰু তাৰ পাছতে ৰাজ্যৰ ৰাজনীতিৰ জলকীয়া কোন বুলি সোধা প্ৰশ্নৰ উত্তৰত আঙুৰলতাই ক'লে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিগত 5 বছৰে মন্ত্ৰীগৰাকীৰ তৰফৰ পৰা বহুখিনি শিকিব আৰু জানিব পৰা বুলি উল্লেখ কৰে আঙুৰলতাই পিছে বহু সময়ত হিমন্ত বিশ্ব শৰ্মাক ভয় কৰে আঙুৰলতাই কিয়নো কথা ক'ব নাজানিলে হিমন্ত বিশ্ব শৰ্মাই খং কৰে বুলি মন্তব্য কৰে পিছে হিমন্ত বিশ্বক অসমত প্ৰয়োজন অসমৰ উন্নয়নৰ বাবে মন্ত্ৰীগৰাকী অসমত থাকিব লাগিব গতিকে বিজেপি চৰকাৰ হ'বই লাগিব বুলি এবাৰ আঙুৰলতাই উল্লেখ কৰিছে যিয়ে জিকি নকক কিন্তু 2021 চনত নিৰ্বাচনৰ পাছত দেখা যাব কোনটো দলে চৰকাৰ গঠন কৰে আৰু ৰাইজে কোনটো দলক আদৰি লয়